যদি আপুনি বিএডৰ কাৰণে প্ৰিপাৰেশ্যন কৰি আছে তেনেহ'লে আমি এটা ই বুক ওলাইছোঁ, খুব ভাল এটা ই বুক, যিহেতু মানে অসমৰ বিভিন্ন এণ্ট্ৰেঞ্চ বিএডৰ কাৰণে যি এণ্ট্ৰেঞ্চ হয় তো ধৰ যিটো বেচিক চিলেবাছ সেইখিনি প্ৰায় কমনে দেখিবলৈ পোৱা যায়, ৰাইট? চ' সেইকাৰণে আমাৰ এটা মানে ই বুক ওলাইছোঁ, এইটো কমন যিটো চিলেবাছ আছে চ' সেইখিনি মানে একত্ৰিত কৰি এটা ই বুক বনোৱা হৈছে, আপোনালোকে সেই ই বুকটো ল'ব পাৰে। তলত ডিছক্ৰিপশ্যনত লিংক দি থাকিব, একদম কম মূল্যতে আছে ক'বলৈ গ'লে, যিটো বজাৰত আপোনালোকে যদি কিনিবলৈ যায় বহুত টকা মূল্য কৰে, হয় না, 300-400 টকা, তাৰ তুলনামূলকভাৱে কিন্তু বহুত কমত আছে আৰু বহুত মানে কমনো পৰিব বুলি মই ভাবোঁ। চ' আপোনালোকে এইটো ডিছক্ৰিপশ্যনত লিংক দি থাকিব, আপোনালোকে কিনিব পাৰে। আপোনালোকৰ যদি বিএডৰ কাৰণে এপ্লাই কৰিব বিচাৰি আছে বা বিএড কৰিব বিচাৰি আছে তেনেহ'লে ভাল ক'ব, তেজপুৰ ইউনিভাৰ্চিটিয়ে অলৰেডি তেওঁলোকে যি বিএডৰ এণ্ট্ৰেঞ্চ এক্সাম হ'বলৈ গৈ আছে তাৰ নটিফিকেশ্যন মানে এদিছে, আৰু এই নটিফিকেশ্যনত অকল নটিফিকেশ্যন দিয়া নাই, অলৰেডি তেওঁলোকৰ যিটো অনলাইন এপ্লাই বিএডৰ কাৰণে সেইটোও ষ্টাৰ্ট হৈ গৈছে। ইয়াতে যদি আমি আপোনালোকে যদি চাই তেনেহ'লে চাওক, ইয়াতে লাষ্ট ডেট যোনটো দিছে তেওঁলোকে এটা 21 আগষ্ট 2021, আৰু অলৰেডি আমাৰ 1 তাৰিখৰ পৰা এইটো ষ্টাৰ্ট হৈ গৈছে। চ' চাওক, ইয়াতে অকল বি এড বুলিয়ে নহয়, আমাৰ মানে বিভিন্ন ডিগ্ৰীবিলাকৰ যেনেকুৱা এম এ, এম এছ চি, এম কম, তাৰ উপৰিও বিভিন্ন কোৰ্চ আছে, সেই কোৰ্চসমূহৰ কাৰণে কিন্তু এপ্লাই অলৰেডি ষ্টাৰ্ট হৈ গৈছে তেজপুৰ ইউনিভাৰ্চিটিৰ আণ্ডাৰত। আৰু তেজপুৰ ইউনিভাৰ্চিটি অলপ মানে আগতেই হয় মানে অসমৰ যিবিলাক ইউনিভাৰ্চিটি আছে, চ' চবতকৈ ক'বলৈ গ'লে তেজপুৰ ইউনিভাৰ্চিটি আগতেই হৈ যায়, বি এডেই হওক বা এম এ, এম এছ চি, এম কম, বিভিন্ন ধৰণৰ যিবিলাক ডিগ্ৰী আছে, চ' এই ক্ষেত্ৰত তেজপুৰ ইউনিভাৰ্চিটি বহুত এডভান্স হয়। চ' ইয়াতে আপোনালোকে চাব পাৰিছে যিটো আমাৰ ইয়াতে বি এড, যিহেতু আমি বি এডৰ কথা ক'বলৈ গৈ আছোঁ, চ' সেইকাৰণে 11 নম্বৰ আপোনালোকে চাইছে ইয়াতে ফ'ৰ্থ ছেমিষ্টাৰ যিটো পেচেলৰ চাব মানে এডুকেশ্যনছ বি এড, অ'কে, মানে 4টা ছেমিষ্টাৰ আছে বি এডৰ সেইটো কৈছে। আৰু যদি আপোনালোকে মানে এলিজিবিলিটিৰ ক্ৰাইটেৰিয়া চাব বিচাৰে তেনেহ'লে ইয়াতে দিয়া আছে, চাওক ইয়াতে লিখা আছে কি, ফৰ এলিজিবিলিটিৰ ক্ৰাইটেৰিয়া, ফিজ ষ্ট্ৰাকচাৰ, এডমিশ্যন পলিচি এণ্ড আদাৰ মানে ডিটেইলছ আৰু এভেইলেবল ইন দ্য আপোনাকে প্ৰস্পেক্টাছ, ফৰ ডিটেইলছ প্লিজ ভিজিট দ্য তেজপুৰ ইউনিভাৰ্চিটিৰ ৱেবছাইট www.tezpur.in, ইয়াতে tezpur.in.net.in। তো ইয়াতে ওয়েবসাইটে যাই কেনে আপনাদের সব পড়ে যে কি কি এডুকেশন ক্রাইটেরিয়া লাগে, বেসিক্যালি এডুকেশন কোয়ালিফিকেশন আমার লাগিব গ্রাজুয়েশন প্লাস তাতে যি 45% বা 50% লাগিব, ওকে। তো তারপর আপনার হয় বহুতে কুয়েশ্চনস করব পারে যে আমি এটা 6 ছেমিষ্টাৰ পড়ি আছো আমি পারো না, একচুয়ালি পারে 6 ছেমিষ্টাৰ যেটো মানে তেওঁলোকে এপিয়ারিং দিব পারে, রাইট? তো তারপর এপ্লাইটো কেন করে বা তেখেতসকলের মানে ইয়াতে চাও, এটা এপ্লাই করার আগতে আৰু এটা বস্তু ইয়াতে আমি চাব লাগিব যে কি এপ্লাই করার যেটো অনলাইন করার যেটো ফিজ বা এণ্ট্ৰেঞ্চৰ কাৰণে যেটো আমি এণ্ট্ৰেঞ্চ দিবলৈ গৈ আছো তার কারণে যেটো ফিজ তেখেতসকলে রাখব সেইটো হৈছে 800 টকা, হ্যাঁ, 800, যে এইটো পার ক্যান্ডিডেট। তারপর যদি মানে কোনোবা ক্যান্ডিডেট যেনেকুৱা আমাৰ ৰিজাৰ্ভেশ্যন মানে চিটৰ পৰা বিলং কৰে, যেনেকুৱা এছ চি এছ টি বা পি ডব্লিউ ডি কেণ্ডিডেট, তেখেতসকলৰ বাবে আমি ইয়াতে 400 টকা ধৰিছে, 400 ৰুপিজ, ৰাইট? চ' ইয়াতে আপোনালোকে যদি এপ্লাই কৰিব বিচাৰে তেনেহ'লে আছে অনলাইন যিটো এপ্লাই আছে ইয়াতে ক্লিক কৰিব লাগিব। চ' ইয়াতে অনলাইন এপ্লাই নহয়, ইয়াতে যিটো লিংক দিয়া আছে সেই লিংকত ইয়াতে ক্লিক কৰিব লাগিব। আপোনালোকে লিংকত ক্লিক কৰা যে এনেকুৱা চাব এটা পপআপ খুলি আহিব, ইয়াতে আপোনাৰ গুগল ক্ৰমত যাব, গুগল ক্ৰমত যোৱাৰ পিছত ইয়াতে তেখেতসকলৰ যিটো ৱেবছাইট তাতে লৈ যাব, চাওক ইয়াতে যিটো তেজপুৰ ইউনিভাৰ্চিটিৰ অফিচিয়েল ৱেবছাইট হয় এইটো, আপোনালোকে যদি ইয়াতে বিচাৰি নাপায় তেনেহ'লে মই ডিছক্ৰিপশ্যনত লিংকটো দি দিম, আপোনালোকে তাৰ পৰাও এইটো ডাইৰেক্টলি এই ৱেবছাইটত যাব পাৰে, ৰাইট? চ' তাৰপিছত ইয়াতে কৈছে কি, তাৰপিছত আপোনালোকে ইয়াতে নিউ ৰেজিষ্ট্ৰেশ্যনছ লিখা আছে, ইয়াতে আপোনালোকক কৰিব লাগিব যে নিউ ৰেজিষ্ট্ৰেশ্যনত ক্লিক কৰিব লাগিব। নিউ ৰেজিষ্ট্ৰেশ্যনত ক্লিক কৰাৰ পিছত আমাৰ যিটো ৰেজিষ্ট্ৰেশ্যনৰ যিটো প্ৰচেছটো সেইটো ইয়াতে দেখাই দিব, চাওক ইয়াতে তাৰ আগতে ইয়াতে কি কৈছে আমাৰ কিমান টকা লাগিব, কেনেকৈ আমি এডমিশ্যনটো কৰিব পাৰি, অ'কে, যে প্ৰচেছবিলাক তেখেতসকলে কৈছে ইয়াতে, অ'কে। চ' তাৰপিছত একদম তলৰ পিনে যাব, ইয়াতে লিখা আছে কি প্ৰচিড, ইয়াতে প্ৰচিডত ক্লিক কৰিব, চাওক ইয়াতে প্ৰচিডত ক্লিক কৰাৰ পিছত ইয়াতে আপোনালোকৰ ডিটেইলছ দিব দিছে, অ'কে, ফাদাৰ নিজৰ নাম, তাৰপিছত মা দেউতাকৰ নাম, মোবাইল নম্বৰ, পাছৱৰ্ড, তাৰপিছত কেপচাৰ কিনে দি কেনে ইয়াতে মোবাইল নম্বৰটো ৰেজিষ্টাৰ কৰি ল'ব। তাৰপিছত মানে কি মোবাইল নম্বৰ ৰেজিষ্টাৰ কৰাৰ পিছত তাৰপিছত ষ্টেপ বাই ষ্টেপ আপোনালোকে এইটো নিজৰ মোবাইলতে কৰিব পাৰিব, ইয়াতে কোনো টেনশ্যন নাই, অ'কে, ডকুমেণ্ট আপলোড দিবলৈ হ'লেও ইয়াতে মোবাইলৰ পৰা দিব পাৰিব, ৰাইট? চ' এনেকুৱাকৈ আৰু ইয়াত চাওক ওপৰত মোবাইল নম্বৰো দি আছে, যদি কোনো অসুবিধা হয় তেনেহ'লে আপোনালোকে সেই নম্বৰত মানে কণ্টেক্ট কৰিব পাৰে, অ'কে। চ' এইখিনি আছিল ডিটেইলছ। আৰু যোৱাৰ আগতে আকৌ কওঁ, যদি আপোনালোকে এই ই বুকটো ল'ব বিচাৰে তেনেহ'লে তলত ডিছক্ৰিপশ্যনত লিংক দিয়া থাকিব,